নমস্কাৰ গেট ফ'ৰ কাৰণে আমি ষ্টাৰ্ট কৰি দিছোঁ মক টেষ্ট গতিকে বহুতে মক টেষ্টৰ ভিডিঅ' বিচাৰি আছিল গতিকে মক টেষ্টৰ ভিডিঅ' ষ্টাৰ্ট কৰি দিছোঁ ফিফটি মাৰ্কছৰ কুৱেশ্যন আছে আপোনালোকে কিমান কুৱেশ্যন এন্সাৰ দিব পাৰে মোক কমেণ্ট কৰিব এতিয়াৰ পৰা যদি প্ৰেক্টিচ নকৰোঁ আমাৰ এক্সাম ভাল নহয় আপোনালোকে জানে গতিকে আমি ড্ৰাইভাৰৰ কাৰণেও প্ৰেক্টিচ কৰিছোঁ গে'ট থ্ৰীৰ কাৰণেও প্ৰেক্টিছ কৰিছিলোঁ আৰু এতিয়া গেট ফ'ৰৰ কাৰণেও আমি ক্লাছ ষ্টাৰ্ট কৰি দিছোঁ বাকীবোৰ ক্লাছ চলি থাকিব আপোনাৰ ছ'চিয়েল ছাইন্স চলি থাকিব ষ্টেটিক্স জিকে চলি থাকিব জিঅ'গ্ৰাফিৰ ক্লাছ চলি থাকিব তাৰ মাজতো আপোনালোকৰ কাৰণে সদায় এটা এটা মক টেষ্ট লৈ অহা হ'ব মডেল কুৱেশ্যন পেপাৰ যদি ক্লাছটো কৰিব বিচাৰে কৰি ভাল লাগে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব আৰু আমাৰ বিশ্বাসী বন্ধুৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিবলৈ নাপাৰিব অ'কে তো আৰম্ভ কৰিবলৈ ওলাইছোঁ আজিৰ এক্সামটো মক টেষ্ট চ' হাতত পেইণ্ট পেপাৰ লৈ অকণমান সময় ধৈৰ্য ধৈৰ্য বহি থকা বেছি সময় নলওঁ তোমালোকৰ কম সময়ৰ ভিতৰত আমি একজামটো পাতি কেনে শেষ কৰিম গতিকে প্ৰতিটো কুৱেশ্যনত টু মাৰ্ককৈ আছে কোনে কিমান মাৰ্কছৰ এন্সাৰ দিব পাৰা মোক কমেণ্ট কৰিবা ফাৰ্ষ্ট কুৱেশ্যনটো তোমালোকৰ স্ক্ৰীণত আছে হু ইজ দ্য ফাৰ্ষ্ট এণ্ড অ'নলি চিফ ইলেকশ্যন কমিশ্যনাৰ ফ্ৰম আছাম গতিকে আমাক সুধিছে প্ৰথম আৰু একমাত্ৰ চিফ কমিশ্যনাৰ চিফ ইলেকশ্যন কমিশ্নাৰ অসমৰ পৰা কোন হৈছে একমাত্ৰ বুলি কৈছে ফাৰ্ষ্ট এণ্ড অ'নলি ফাৰ্ষ্ট এণ্ড অ'নলি চীফ কমিশ্যনাৰ ফ্ৰম আছাম ইয়াৰ ভিতৰত কোনজন কাৰেক্ট এন্সাৰটো কি হ'ব পাৰে তোমালোকৰ সোমনাথ চেটাৰ্জী গোপীনাথ বৰদলৈ হৰিশংকৰ বৰ্ম নন অভ দেশ মনত ৰাখিবা এটা কুৱেশ্যনত দুই নম্বৰকৈ আছে অ'কে নিগেটিভ মাৰ্কিঙো আছে তোমালোকে যদি চাৰিটা কুৱেশ্যন তোমালোকে যদি ভুলকৈ দিয়া তেনেহ'লে তোমালোকৰ ওৱান মাৰ্ক কটা যাব এইটো মনত ৰাখিবা গতিকে নাম্বাৰটো এড কৰি ল'বা ছ' ইয়াৰ কাৰেক্ট এন্সাৰ হৈছে হৰিশংকৰ বৰ্মা অ'কে অপশ্যন চি চাৰ্ট এন্সাৰ কি হ'ব হৰিশংকৰ বৰ্মা আশা কৰোঁ তোমালোকে নাম্বাৰটো পাবলৈ সক্ষম হৈছে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইন হুইচ ডিষ্ট্ৰিক্ট দ্য ভোৰটাল ডেন্স ৱাজ ডেভেলপ কোনখন জিলাত ভোৰতাল নৃত্যৰ বিকাশ হৈছিল কুৱেশ্যনটো মই আকৌবাৰ কৈছোঁ মন্দিৰ শুনিবা যে কোনখন জিলাত ভোৰতাল নৃত্যৰ বিকাশ হৈছিল প্ৰায় আহি থকা কুৱেশ্যন প্ৰশ্ন ইন হুইচ ডিষ্ট্ৰিক্ট দ্য ভৰটাল ডেন্স ৱাজ ডেভেলপ ক'ত ডেভলপ হৈছিল ভোৰতাল ডেন্স ধুবুৰী গোৱালপাৰা বঙাইগাঁও বৰপেটা কাৰ কেঞ্চাৰ কি হ'ব ভোৰতাল নৃত্যৰ বিকাশ ক'ত হৈছিল য়েছ শুদ্ধটো হৈছে বৰপেটাত হৈছিল ক'ত হৈছিল বৰপেটাত গতিকে সত্ৰৰ কাৰণে বিখ্যাত বৰপেটাত ভোৰতাল ডেন্সৰ বা নৃত্যৰ বিকাশ হৈছিল নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হোৱাট ইজ দ্য মিনিং অফ দ্য ৱৰ্ড আই ইন দ্য ফেষ্টিভেল নেম আলি আই লিগাং এতিয়া আপোনালোকে গম পাইছে এতিয়া আলি আই লিগাং উৎসৱৰ নামত এই আই শব্দটোৱে কি বুজাইছে কেতিয়াবা পৰীক্ষাত আহে লিগাং শব্দটোৱে কি বুজাইছে আহে গতিকে আলি শব্দটোৱে কি বুজাইছে আহে মই অলৰেডি আগৰ ক্লাছত কৈছোৱেই তথাপি মক টেষ্টটোত আপোনালোকে এই কুৱেশ্যনটোৰ এনচাৰ দিব পৰা নে নাই নাজানো মই চ' দিবলৈ ট্ৰাই কৰিব আলি আই লিগাং শব্দটোত আই শব্দটোৱে কি বুজাইছে ৱাটাৰ ৰাইচ থ্ৰী ফ্ৰুইট পানী চাউল গছ ফল ইয়াৰ ভিতৰত কোনটো বুজাইছে আই শব্দটোৱে কি বুজাইছে একদম ইজি কুৱেশ্যন হয় আই শব্দটোৱে ফ্ৰুইট বুজাইছে আই শব্দ কি বুজাই ফ্ৰুইট ঠিক তেনেকৈ লিগাং শব্দটো কি বুজাই তোমালোকে এবাৰ চাই ল'বা কাৰণ ইয়াৰ ওপৰত কুৱেশ্যন আহে লিগাং শব্দটো কি বুজাই আলি শব্দটো কি বুজায় এই এনেকৈ তোমালোকে জানি লৈ আহিব গতিকে আই শব্দটো কি বুজাই আই শব্দটো ফ্ৰুইট বুজায় অ'কে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইন হুইচ চিটি বাৰাচহৰীয়া ভাওনা ইজ হেল্থ কোনখন চহৰত বাৰে চহৰীয়া ভাওনা অনুষ্ঠিত হয় কুৱেশ্যনটো আগৰ পৰা কৈছোঁ কোনখন চহৰত বাৰে চহৰীয়া ভাওনা অনুষ্ঠিত হয় জামুগুৰিহাট যোৰহাট নগাঁও ধলাইবিল কাৰ কেঞ্চাৰ কি হ'ব কোনখন চহৰত বা কোনখন চহৰত বাৰে চহৰীয়া ভাওনা অনুষ্ঠিত হয় একদম মন কৰিবলগীয়া কথাটো হ'ল যে জামুগুৰি ঘাটত বাৰেচহৰীয়া ভাওনা অনুষ্ঠিত হয় অপশ্যন এছৰ ৰাইট এন্সাৰ সুধৰটোতো কমেণ্ট কৰিছা ছ' কুৱেশ্যনটো যদি দেখা নাই স্ক্ৰীণশ্বট মাৰি লোৱা ছ' কোনখন চহৰত বাৰে চহৰীয়া ভাওনা অনুষ্ঠিত হয় জামুগুৰি ঘাটত নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইন হুইছ ইয়াৰ ৱাজ জয়মতী দ্য ফাৰ্ষ্ট আছামিজ ফিল্ম ৰিলিজড জয়মতী কোন বছৰত মুক্তি পালে প্ৰথম অসমীয়া ছবি গতিকে অসমীয়া ছবিৰ আৰু অসমীয়া গীতৰ ওপৰত বিভিন্ন ধৰণৰ কুৱেশ্যন অহা দেখা গৈছে হয়নে প্ৰথমতে আহিছিল হায়াৰ ছেকেণ্ডেৰী লেভেলত আপোনাৰ অলকানন্দৰ বিষয়ে তাৰপিছত আহিলে পকা ধানৰ মাজে মাজে সৰু সৰু আলি নামৰ গীতটো গীতিকাৰ কোন ঠিক তেনেকৈ তোমালোকে বিভিন্ন ধৰণৰ গীতৰ তোমালোকে গীতিকাৰবোৰ চাই যাবা বা গীতৰ নামবোৰ চাই যাবা এতিয়া ধৰ হ'ল মানুহে মানুহৰ বাবে এই গীতটো কোনে ৰচনা কৰিছিল তোমালোকে আহিব পাৰে ঠিক তেনেকুৱা আৰু বহুত গান আছে তোমালোকৰ ফেমাছ গান যিটো তোমালোকে শুনিছা সেইবিলাক গা গীতৰ ওপৰত তোমালোকৰ কুৱেশ্যন আহিব পাৰে আৰু তোমালোকে গম পাইছা গেট থ্ৰীৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আছে দৰে মনৰ ওপৰত কুৱেশ্যন আছে যে দৰে মনটো কি কেৰেক্টাৰ আমি সকলোৱে জানো কাৰ্টুন ঠিক তেনেকৈ বিভিন্ন ধৰণৰ কেৰেক্টাৰ তোমালোকে জানিব লাগিব শক্তিমান কি কেৰেক্টাৰ হয়নে চ' তোমালোকে প্ৰায়ভাগ বস্তু তোমালোকে আয়ত্ব কৰি ল'ব লাগিব বাহিৰৰ কুৱেশ্যন বহুত আহিছোঁ গতিকে তোমালোকে সেইবিলাক মই ক্লাছৰ মাজে তোমালোকৰ কাৰণে লৈ আহিম প্ৰতিটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হ'ব ছ' তোমালোকে ক্লাছবোৰ কৰিবা এতিয়া জয়মতী কোন বছৰত মুক্তি পালে প্ৰথম অসমীয়া ছবি জয়মতী কোন বছৰত মুক্তি পাইছিল এইটো কুৱেশ্যন মই প্ৰায় কৈয়ে আহিছোঁ ইমান দিনে প্ৰতিটো কুৱেশ্যনতে মই দিছিলোঁ ছ' জয়মতী মুক্তি পাইছিল য়েছ অপশ্যন ডি হ'ব শুদ্ধত্তৰ অপশ্যন ডি লিখিছে নহয় নাইনটিন থাৰ্টি ফাইভ মনত ৰাখিবা ঊনৈছশ পঁয়ত্ৰিছ চনত নেক্সট কুৱেশ্যন ইউনাইটেড নেশ্যনছ হিউমেন ৰাইটছ কাউঞ্চিল ৱাজ কনষ্টিটিউট ইণ্ডিয়াৰ ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ পৰিষদ কোন চন গঠন কৰা হৈছিল অকণমান ক্ৰিটিকেল আছে যে ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ পৰিষদ কোন চনত গঠন কৰা হৈছিল ইউনাইটেড নেশ্যন হিউমেন ৰাইটছ কাউঞ্চিলা ইয়াৰ অপশ্যনকেইটা চাই লোৱা কোন বছৰত ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ পৰিষদ কোন চনত গঠন কৰা হৈছিলে হৈছিল আৰু নাইন ফৰ্টি চেভেনত ইণ্ডিয়া স্বাধীন হৈছিল আৰু নাইটি চিক্সত কি হৈছিল ৰাষ্ট্ৰসংঘ গঠন কৰা হৈছিল নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য ৰিয়েল নেম অফ ডক্টৰ মামুনি ৰয়চম গোস্বামী ডক্টৰ মামনি ৰয়চম গোস্বামীৰ প্ৰকৃত নাম কি এই কুৱেশ্যনটো কিন্তু কমন কুৱেশ্যন তোমালোকে আহিব পাৰ সুধি দিব পাৰিবা বিভিন্ন ধৰণৰ গীতিকাৰ বা কবিৰ তোমালোকৰ লিখকৰ তেওঁলোকৰ অৰিজিনেল নামটো সুধিব পাৰে বা তেওঁলোকক কি সম্বোধন কৰা হৈছে কি নামেৰে সম্বোধন কৰে তেনেকুৱা ধৰণৰ আহিব পাৰে গতিকে তোমালোকে লুইট কণ্ঠ নামেৰে কাক জন যায় এনেকুৱা ধৰণৰ তোমালোকে কুৱেশ্যন চাই যাবা ছ' ডক্টৰ মামনি ৰয়চম গোস্বামীৰ প্ৰকৃত নাম কি বহুতে নাজানে আৰু বহুতে জানেও গতিকে শুদ্ধ উত্তৰটো কি হ'ব পাৰে ডক্টৰ মিনতী গোস্বামী ডক্টৰ অৰ্চিতা গোস্বামী ডক্টৰ মন্দিৰা গোস্বামী ডক্টৰ ইন্দিৰা গোস্বামী কাৰ হ'ব মামনি ৰয়চমী গোস্বামীৰ প্ৰকৃত নাম বা সম্পূৰ্ণ নামটো কি অৰিজিনেল নামটো কিদ হৈছে ডক্টৰ ইন্দিৰা গোস্বামীৰ মামনি ৰয়চম গোস্বামীৰ মনত থাকিব প্ৰকৃত নাম হৈছে ডক্টৰ ইন্দিৰা গোস্বামী আশা কৰোঁ মনত থাকিব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হুইজ ডাইনেষ্টি মেড ডেয়াৰ কেপিটেল এট মাইলবং অ'কে কোন বংশই মাইবঙত তেওঁলোকৰ ৰাজধানী নিৰ্মাণ কৰিছিল মাইবঙত কোনে ৰাজধানী নিৰ্মাণ কৰিছিল কোনটো বংশই মাইবঙত ৰাজধানী নিৰ্মাণ কৰিছিল বৰ্মন কোচ চুতীয়া কছাৰী মাইবঙত ৰাজধানী কোনে নিৰ্মাণ কৰিছিল একদম শুদ্ধ উত্তৰ হৈছে কছাৰীসকলে মাইবঙত ৰাজধানী নিৰ্মাণ কৰিছিল গতিকে অপশ্যন দি হ'ব শুদ্ধ উত্তৰ হয়নে গতিকে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ পৰাগ ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হুইচ কমিউনিটি গতিকে পৰাগ তোমালোকে এটা উৎসৱ তোমালোকে জানা গতিকে পৰাগ উৎসৱটো কোন জনগোষ্ঠীয়ে পালন কৰে বহুত ধৰণৰ পৰীক্ষাত আহে কিন্তু পৰাগ উৎসৱটো কোন জনগোষ্ঠীয়ে পালন কৰে মই ষ্টেটিক যোগৰ ওপৰত তোমালোকৰ ভিডিঅ' লৈ আহিম গতিকে তোমালোকে যদি ষ্টেটিক যোগে ভিডিঅ'বোৰ চাব বিচাৰা তোমালোকে ষ্টেটিক যিক পাৰ্টটো চাব পৰা আমি হল আৰ্ট এণ্ড কালচাৰ বাকী যিমান আছে আমি ষ্টেটিক জিকে আমি ডিছকাছ কৰিম সেই চ' পৰাগ ফেষ্টিভেল কোনটো কমিউনিটিয়ে পালন কৰে কাৰে কেঞ্চাৰটো হৈছে মিচিং ট্ৰাইব মিচিংসকলে পৰাগ ফেষ্টিভেল চেলিব্ৰেট কৰে কোনে কৰে মিচিংসকলে মনত থাকিব নেক্সট কুৱেশ্যন বিবেকানন্দ ৰক মেম'ৰিয়েল ইজ ইন হুইচ ষ্টেট অফ ইণ্ডিয়া এতিয়া তোমালোক সুধিব পাৰে বিবেকানন্দ ৰক স্মৃতিসৌধ ভাৰতৰ কোনখন ৰাজ্যত আছে বিবেকানন্দ ৰক মেম'ৰিয়েল যাক অসমীয়াত কোৱা হয় স্মৃতিসৌধ গতিকে ক'ত আছে তামিলনাডু মহাৰাষ্ট্ৰ ৱেষ্ট বেংগল অন্ধ্ৰপ্ৰদেশ বিবেকানন্দ ৰক মেমৰিয়েল ক'ত আছে কাৰ কেঞ্চাৰটো হৈছে তামিলনাডুত আছে আশা কৰোঁ তোমালোকে কাৰ কেঞ্চাৰ দিব পাৰিলা ইতিমধ্যে আমি দহটা কুৱেশ্যন ডিচকাছ কৰিলোঁ মই ভাবোঁ তোমালোকে দহত তোমালোকে বিশ নম্বৰ পাবলৈ সক্ষম হৈছে নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট ৰিজিঅনেল পলিটিকেল পাৰ্টি ইন ইণ্ডিয়া ৱাজ ভাৰতৰ প্ৰথম আঞ্চলিক ৰাজনৈতিক দলটো কি তোমালোকে এটা কথা মন কৰিবা ইয়াতে ভাৰতৰ বুলি সুধিছে অসমৰ বুলি কোৱা নাই কেতিয়াবা কুৱেশ্যনটো বহুতে নাজানি কেনে অসমৰ বুলি পটককৈ এ জি পি বুলি লিখি থৈ আহিব অসম গণ পৰিষদ তোমালোকক অসমৰ সোধা নাই অসমৰ প্ৰথম আঞ্চলিক দলটোত নাম সোধা নাই ভাৰতৰ প্ৰথম আঞ্চলিক দলটোত নাম সুধিছে গতিকে ভাৰতৰ প্ৰথম আঞ্চলিক ৰাজনৈতিক দলটোৰ নাম কি কি হ'ব পাৰে কাৰেক এন্সাৰটো ভাবি চিন্তি দিবা হা কি হ'ব পাৰে এ জি পি নেশ্যনেল কনফাৰেন্স ডি এম কে আকালী দল কাৰ কেঞ্চাৰ কি হ'ব কি হ'ব কাৰ কেঞ্চাৰ তোমালোকে কমেণ্ট কৰিছা নিশ্চয়কৈ ছ' কাৰ কেঞ্চাৰটো মই তোমালোকক কৈ দিছোঁ কাৰ কেঞ্চাৰটো হৈছে ডি এম কে ডি এম কে হৈছে ভাৰতৰ প্ৰথম আঞ্চলিক দল গতিকে মনত ৰাখিবা আৰু অসমৰ প্ৰথম আঞ্চলিক দল হৈছে এ জি পি অসমৰ প্ৰথম আঞ্চলিক দল কি এ জি পি আৰু ডি এম কে হৈছে ভাৰতৰ প্ৰথম আঞ্চলিক দল এই দুটাৰ মাজত ডিফাৰেঞ্চ এইটোৱেই এইটো হ'ল অসমৰ আৰু এইটো হ'ল ভাৰতৰ নেক্সট কুৱেশ্যন হুইছ চত্ৰ ইজ ফেমাছ ৱৰ্ল্ড ৱাইড ফৰ ইটচ মাছ মেকিং ট্ৰেডিশ্যন কোনটো সত্ৰ মুখা নিৰ্মাণ পৰম্পৰাৰ বাবে বিখ্যাত গতিকে মুখা কোনখন সত্ৰই নিৰ্মাণ কৰে কোনখন সত্ৰ বিখ্যাত মুখা নিৰ্মাণৰ বাবে অপশ্যনকেইটা কি হ'ব গড়মূৰ আউনীআটি কমলাবাৰী চামুগুৰি সত্ৰ একদম শুদ্ধ অত্যটো হৈছে চামুগুৰি সত্ৰ অপশ্যন জি ইজ ৰাইট আনচাৰ অ'কে চামুগুৰি সত্ৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ মেডাম মেফি ইজ চেলিব্ৰেটেড বাই হুইচ কমেডি গতিকে আমি তোমালোকক সুধিব পাৰে যে মেডাম মেফি কোন সম্প্ৰদায়ে পালন কৰে কোনটো সম্প্ৰদায়ে মেডাম মেফি উৎসৱ পালন কৰে কোনটো সম্প্ৰদায় পালন কৰে কোনটো সম্প্ৰদায় মেডাম মেফি পালন কৰে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কছাৰী বড়ো টি ট্ৰাইপছ বা আহোম কছাৰীৰ বড়ো চাহ জনগোষ্ঠীসকলে বা আহোম সম্প্ৰদায় কাৰেকা হৈছে আহোমসকলে মেডাম মেফি আহোমসকলৰ এটা উৎসৱ মনত ৰাখিব নেক্সট কুৱেশ্যন হোৱাট ৱাজ দ্য নেম অফ দ্য কেপিটেল অফ কিং শশংকৰ অৱ গৌৰ গৌৰ ৰজা শশংকৰ ৰাজধানীৰ নাম কি আছিল গৌৰৱ ৰজা শশাংকৰ ৰাজধানীৰ নাম কি আছিল কামৰূপ নগৰ কৰ্ণুবৰণ প্ৰাগজ্যোতিষপুৰ কমতাপুৰ কি হ'ব এয়াই আছে একদম কাইট এন্সাৰ হৈছে কৰ্ণুবৰণ গতিকে কৰ্ণুবৰণ অপশ্যন বিচাৰ ৰাইট আনচাৰ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ঝুমুৰ নাচ ইজ ফেমাছ ডেন্স অৱ হুইচ কমিউনিটি গতিকে ঝুমুৰ নাচ কোন সম্পদৰ বিখ্যাত নৃত্য কুৱেশ্যনটো আগৰ পৰা চাই ল'ব ঝুমুৰ নাচ কোন সম্পদৰ বিখ্যাত নৃত্য কোনটো সম্পদে ঝুমুৰ নাচ ছেলিব্ৰেট কৰে কছাৰী বড়ো চাহ জনগোষ্ঠী আহোম সুধৰটোতো হৈছে চাহ জনগোষ্ঠীসকলে ঝুমু নৃত্য চেলিব্ৰেট কৰে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ নেক্সট কুৱেশ্যনটো অকণমান ইণ্টাৰেষ্টিং আছে যে দ্য জোনবিল মেলা ইজ চেলিব্ৰেটেড ফৰ হাউ মেনী ডেইজ জোনবিল মেলা কিমান দিনৰ বাবে উদযাপন কৰা হয় জোনবিল মেলাৰ নাম শুনিছা জোনবিল মেলা ক'ত অনুষ্ঠিত হয় তোমালোকে জানা গতিকে জোনবিল মেলা কিমান দিনলৈ থাকে বা কিমান দিনলৈ চেলিব্ৰেট কৰা হয় জোনবিল মেলা কিমান দিনলৈ য়েছ কাৰে কেঞ্চাৰ হৈছে তিনিদিনলৈ যোনবিন মেলা কিমান দিনলৈ থাকে তিনিদিনলৈ থাকে গতিকে অপশ্যন চি ইজ ৰাইট এন্সাৰ নেক্সট কুৱেশ্যন ইণ্ডিয়াছ ফাৰ্ষ্ট ড্ৰেগন ব্লাড ৱিং ট্ৰি হেজ ৰিচেণ্টলি ডিছকভাৰ্ড ইন হুইচ ষ্টেট গতিকে কোনখন ৰাজ্যত ভাৰতৰ প্ৰথম ড্ৰেগন ব্লাড ওলজিং নামৰ এডাল গছ পোৱা গৈছে ক'ত পোৱা গৈছে কোনখন ষ্টেটত কোনখন ষ্টেটত পোৱা গৈছে অসম কেৰেলা নাগালেণ্ড ত্ৰিপুৰা কোনখন ষ্টেটত পোৱা গৈছে গছডালৰ নামটো তোমালোকে মনত ৰাখিবা ড্ৰেগন ব্লাড ওজিং ট্ৰি গতিকে এই গছডালৰ নামটো তোমালোকে মনত ৰাখিবা ইংলিছ নামটো তোমালোকে মনত ৰাখিবা ড্ৰেগন ব্লাড ওজিং ট্ৰি ভাৰতৰ প্ৰথম কোনখন ষ্টেটত পোৱা গৈছে অসম কেৰেলা নাগালেণ্ড ত্ৰিপুৰা য়েছ একদম কাৰ্ট এন্সাৰ হৈছে অসমত পোৱা গৈছে মনত ৰাখিবা নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হুইচ অফ দ্য ফলয়িং ৱাজ দ্য ফাৰ্ষ্ট আছামিজ প্লে' টু বিড ব্ৰডকাষ্ট অভাৰ অল ইণ্ডিয়া ৰেডিঅ' অল ইণ্ডিয়া ৰেডিঅ'ৰ জৰিয়তে সম্প্ৰচাৰিত হোৱা প্ৰথম অসমীয়া নাটকখন তলৰ কোনখন আছিল বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এই কুৱেশ্যনটো বহুতে নাজানে যে আমাৰ ৰেডিঅ'ৰ জৰিয়তে সম্প্ৰচাৰ সম্প্ৰচাৰিত হোৱা প্ৰথম অসমীয়া নাটকখন কি আছিল বীন বৰাগী মিৰি জীয়ৰী য়াৰুংগাম পাটলপৰি কাৰ কেঞ্চাৰটো কি হ'ব আমাৰ প্ৰথম অসমীয়া নাটক যি ৰেডিঅ'ৰ জৰিয়তে প্ৰচাৰ হৈছিল য়েছ কাইগঞ্জা হৈছে বিন বৰাগে প্ৰথম অসমীয়া নাট যিয়ে ৰেডিঅ'ৰ জৰিয়তে অল ইণ্ডিয়া ৰেডিঅ'ৰ জৰিয়তে সম্প্ৰচাৰিত হৈছিল নেক্সট কুৱেশ্যন দ্য ৰয়েল চিম্বল অফ দ্য কিংছ অফ এনচিয়েন কামৰূপ প্ৰাচীন কামৰূপৰ ৰজাসকলৰ ৰাজ প্ৰতীক কি আছিল ৰাজ প্ৰতীক সকলো ৰজাবিলাকৰ এটা এটা ৰাজ প্ৰতীক আছিল গতিকে প্ৰাচীন কামৰূপৰ ৰজাসকলৰ ৰাজ প্ৰতীক কি আছিল লায়ন এলিফেণ্ট ৰাইন'চৰছ টাইগাৰ সিংহ হাতী গড় বাঘ কি আছিল ৰাজ প্ৰতীক কি আছিল সকলোৱে জানে এইটো এন্সাৰ সকলোৱে মই ভাবোঁ সকলোৱে দিব পাৰিব য়েছ আৰু ক্লাছ কৰি কেনেকুৱা লাগিছে আপোনালোকৰ বেছেকৈ মনো ক্লাছ কৰি কেনেকুৱা লাগে যদি ভাল লাগে তেনেহ'লে লাইক কমেণ্ট চোৱাৰ লগত আমাৰ বেছিকৈ মানে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব আৰু লাইভ ক্লাছ আপোনালোকে সদায় ৰাতি ন বজাত কৰিব পাৰিব লাইভ ক্লাছবোৰ কৰিব আৰু ডেইলি আপোনালোকৰ মানে দুই দুটা লাইভ ক্লাছ লোৱা হ'ব ছ' ৰাজপ্ৰতীক কি আছিল এলিফেণ্ট হাতী আছিল সেইটো মনত ৰাখিবা অ'কে নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ হুইজ পোৱেট ডিট শংকৰদেৱ কল চকলা তামচিক গতিকে শংকৰদেৱে কোনজন কবিক শক্ত তামচিক বুলি অভিহিত কৰিছিল শংকৰদেৱে কোনজন কবিক শক্ত তামছিক বুলি অভিহিত কৰিছিল মাংকৰ লতাছ পুৰাণ পীতাম্বৰ দুৰ্গাবৰ তোমালোকক যদি পি ডি এফবোৰ প্ৰয়োজন হয় গেট ফ'ৰৰ কাৰণে যদি তোমালোকক পি ডি এফ লাগে যিসকলে আমাৰ ভিডিঅ' চাই আছে তোমালোকে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰা আমাৰ হোৱাটছআপ নম্বৰটো হৈছে এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ' যদি পি ডি এফ লাগে তোমালোকে মাত্ৰ নাইণ্টি নাইন ৰুপিচত আমাৰ পি ডি এফবোৰ ল'ব পাৰিবা গেট ফ'ৰৰ কাৰণে চ' তোমালোকে পি ডি এফ লাগিলে আমাক কণ্টেক্ট কৰিব পাৰা আমাৰ হোৱাটছআপত আৰু এই মকটেশ্বৰ লগতে বিভিন্ন ধৰণৰ পেপাৰ যিবিলাক ক্লাছ আমি অলৰেডি লৈ আহিছোঁ আগৰ পৰা এই সকলোবোৰ ক্লাছৰ আপোনালোকে পি ডি এফ লাভ কৰিব মাত্ৰ নাইণ্টি নাইন ৰুপিচত বেছি নহয় নাইণ্টি নাইন ৰুপিছত এবাৰ পে' কৰিলেই হ'ল অ'কে চ' তোমালোকে শংকৰদেৱ কোনজন কবিক শক্ত তাঞ্চিক বুলি অভিহিত কৰিছিল কাইট এন্সাৰটো হৈছে পীতাম্বৰ অপশ্যন চি আছে ৰাইট এন্সাৰ অ'কে নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ দ্য দেওধনী ডেন্স ইজ এছ'চিয়েটেড উইথ দ্য ৱাৰ্ছিপ অৱ হুইচ কডেষ্ট দেওধনী নৃত্য কোন দেৱীৰ পূজাৰ লগত জড়িত এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন দেওধনী নৃত্য কোন দেৱীৰ পূজাৰ লগত জড়িত মা অম্বিকা মা মনসা মা দুৰ্গা মা কালী গতিকে দেওধনী নৃত্য কোন দেৱীৰ লগত জড়িত য়েছ মনত ৰাখিবা মা মনসাৰ লগত জড়িত দেওধনী নৃত্যটো অ'কে চ' ভুল নকৰিবা নেক্সট কুৱেশ্যন ৱেন কঙালী বিহু আৰু কাতি বিহু ইজ চেলিব্ৰেটেড ইন আছাম অসমত কেতিয়া কঙালী বিহু বা কাতি বিহু পালন কৰা হয় আহিছেই হয়নে বৰ্তমান কঙালী বিহু বা কাতি বিহুৰ ছিজন আহিছে চ' কেতিয়া পালন কৰা হয় কোন সময়ত পালন কৰা হয় এইটো এন্সাৰ সকলোৱে দিব পাৰিব অসমত কাতি বিহু কেতিয়া চেলিব্ৰেট কৰা হয় কোন সময়ত সকলোৱে জানে কিন্তু বৰ্তমান আহিন মাছ চলি আছে আৰু কেইদিনমানৰ পিছত কাতি মাছ পৰিব গতিকে আমি কাতি বিহু চেলিব্ৰেট কৰিম ইয়াৰ কাৰাৰটো হৈছে অপশ্যন বি হয়নে অক্টোবৰৰ মাছ ভাগত মিথ অক্টোবৰ এতিয়া অক্টোবৰৰ আজি কেই তাৰিখ আজি অক্টোবৰৰ এক তাৰিখ হয়নে গতিকে আমি অক্টোবৰৰ মাছ ভাগত আমি কাতি বিহু চেলিব্ৰেট কৰিম ছ' বহুত ইম্পৰ্টেণ্ট নেক্সট কুৱেশ্যনটো লাহিছোঁ হুইচ অফ দ্য ফলিং কাউণ্ট্ৰি হেভ কমিউনিষ্ট পাৰ্টি ইণ্ডিয়াৰ গভৰ্ণমেণ্ট তলৰ কোনখন দেশৰ চৰকাৰত কমিউনিষ্ট দল আছে কুৱেশ্যনটো ভালকৈ চাই লোৱা মই অপশ্যনকেইটা দিম তাৰ আগতে কুৱেশ্যনটো ভালকৈ চাই লোৱা যাতে তোমালোকে অপশ্যনকেইটা ভালকে চাই এন্সাৰটো দিব পাৰা তলৰ কোনখন দেশৰ চৰকাৰত কমিউনিষ্ট দল আছে চাইনা ছুইজাৰলেণ্ড কানাডা ইউক্ৰেইন কমিউনিষ্ট দল ইয়াৰ ভিতৰত কোনখন দেশত আছে য়েছ কাৰেক এন্সাৰটো হৈছে চাইনা চাইনাত কি দল আছে কমিউনিষ্ট দল আছে মনত ৰাখিব অপশ্যন এছ এ ৰাইট আনচাৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট ছেজন অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ হেল্থ ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম অধিবেশন ক'ত অনুষ্ঠিত হৈছিল এইটো কিন্তু বহুত ইণ্টাৰেষ্টিং কুৱেশ্যন ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম অধিবেশন ক'ত অনুষ্ঠিত হৈছিল আহমেদাবাদ কলকাতা বম্বে পুনে ক'ত অনুষ্ঠিত হৈছিল কাইঞ্চাৰটো হৈছে বম্বেত অনুষ্ঠিত হৈছিল অপশ্যন চি ইজ ৰাইট এনচাৰ অ'কে নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ দা এভাৰেষ্ট উইথ অৱ ব্ৰহ্মপুত্ৰ ভেলী ইজ ব্ৰহ্মপুত্ৰ উপত্যকাৰ গড় পস্থ কিমান ব্ৰহ্মপুত্ৰ উপত্যকাৰ গড় আৰু পস্থ কিমান দীঘল আৰু বহল গড় আৰু গড় আৰু পস্থ মানে সকলোৱে বুজি পাইছেনে দীঘল আৰু বহল কিমান গঢ় ব্ৰহ্মপুত্ৰ উপত্যকাৰ কাই এন্সাৰ হৈছে এইট্টি কিলোমিটাৰ অ'কে ছ' আমি কেইটা কুৱেশ্যন ডিচিছ কৰিলে তোমালোকে অলৰেডি গমেই পাইছা আমি পঞ্চাছটা পঞ্চাছ নম্বৰ প্ৰশ্নৰ আমি এইটো মক্ত পাতিছিলোঁ প্ৰতিটো কুৱেশ্যনত দুই নম্বৰকৈ আছিল কোনে কিমান নম্বৰ পালা কোনে কিমান নম্বৰ পালা যিহেতু প্ৰতিটো কুৱেশ্যনত দুই মাৰ্ককৈ আছিল আৰু চাৰিটা কুৱেশ্যন যদি তোমালোকে ভুল দিয়া তেনেহ'লে তোমালোকৰ ওৱান মাৰ্ক কটা গৈছিল হয়নে গতিকে তোমালোকে কিমান নম্বৰ পালা পঞ্চাছৰ ভিতৰত মোক কমেণ্ট কৰি জনাবা আৰু যিহেতু আমাৰ এইটো লাইভ ভিডিঅ' নহয় গতিকে তোমালোকে কমেণ্ট কৰিবা ছ' লাইভত তোমালোকে আমাৰ ক্লাছবুক কৰিব পাৰিব প্ৰতিদিনে আমাৰ ৰাতি ন বজাত আমাৰ লাইভ আহে গতিকে তোমালোকে লাইভ ক্ৰাছ কৰিবা আৰু যদি তোমালোক পি ডি এফ লাগে তেনেহ'লে তোমালোকে আমাৰ হোৱাটছআপ নাম্বাৰটোত কণ্টেক্ট কৰিব আৰু হোৱাটছআপ নাম্বাৰটো আকৌ পৰা কৈছোঁ এইট ছিক্স থ্ৰী এইট ছিক্স এইট ছিক্স থ্ৰী নাইন জিৰ' এই হোৱাটছএপ নম্বৰটোত তোমালোকে কণ্টেক্ট কৰি আমাৰ পি ডি এফটো ল'ব পাৰিব মাত্ৰ নাইণ্টি নাইনৰ পিছত সকলোবোৰ পি ডিফ পাব মাত্ৰ নাইণ্টি নাইন ছ' আশা কৰোঁ তোমালোকে ক্লাছটো কৰি ভাল পালে যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট চাৰ লগে লগে লগতে আমাৰ বিশেষকৈ মানে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাবা আজিলৈ মানে নেক্সট ক্লাছত অকল লগ পোৱা প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম